কলেজৰ পৰা উলাই ইয়া মঙ্গলবৰিয়া হাটৰ ফালে যাবলৈ লৈছো বজাৰখনো কোন ফালে আছে আৰু কি কি বজাৰ পোৱা যায় সেই সম্পৰ্কে দেখাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো সকলোৱে শেষলৈকে চাই থাকিব ইফালে এই ৰাস্তাটোৱেদি সোমাই গৈ মঙ্গলবৰিয়া হাট পামগৈ এতিয়া আমি আপোনালোকে চাই থাকিব শুকান মাছৰ বজাৰ সেইফালে সেইফালে মাজেদি গুচি যাওঁগে নি ঘূৰি দিওঁগে নি কেনেকে দিছে মাছ কি হয় পোৱালিটো ভাঙনৰ বাৰু হ'ব দি দিয়ক এক কেজি দি দিয়কচোন সৰু সৰু চাই দিব বজাৰ কৰি এয়া ৰুমৰ ফাললৈ গৈ আছো এয়া জুপি বাইদেৱে বজাৰলৈ লৈ গৈ আছে সামগ্ৰী বজাৰৰ বেছিকৈ দাঙিবলৈ দিয়া নাই আকৌ বলচোন নাই বুলি এয়া ঝৰ্ণা নাচায় ভিতৰত ওলালে দিগদাৰ হ'ব বুলি ইমান ধুনীয়া লাগিছে বতাহ বলি থকা ৰাতিও বেলেগ লাগে দিনতো বেলেগ লাগে